ইতিমধ্যে আমি জনাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে বাঢ়নী পানীয়ে কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিছে এক বিভীষিকাময় পৰিৱেশ বিভিন্ন স্থানত ঘৰ ভূমি বিভিন্ন হেৰুৱাবলগীয়া হৈছে আৰু আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস পাইছে যদিও ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিন্তু বিপদ আঁতৰা নাই আজিৰ দিনটোত যদি পুৱাৰ ভাগত যি কেন্দ্ৰীয় জল বোৰ্ডৰ তথ্য আছে সেই তথ্য অনুসৰি 50.60 চেণ্টিমিটাৰ আজিৰ দিনটোত ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু যিহেতু ইতিমধ্যেই আমি জনাইছিলোঁ বা পূৰ্বতেও জনাইছিলোঁ যে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ আছে সেই জলস্তৰৰ বিপদসীমা অৰ্থাৎ বিপদৰ যিটো তেওঁলোকে নিৰ্ধাৰণ কৰা হৈছে সেই নিৰ্ধাৰণ হৈছে 49.68 চেণ্টিমিটাৰ আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিম কেন্দ্ৰীয় জল বোৰ্ডৰ যিডাল স্কেল আছে সেই স্কেল এনেধৰণে তেওঁলোকে নিৰ্ধাৰণ কৰে বা এনেধৰণে তেওঁলোকে মান নিৰূপণ কৰে আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস পাইছে যদিও কালিৰ দিনটোৰ যিটো তথ্য আছিল কেন্দ্ৰীয় জল বোৰ্ডৰ তৰফৰ পৰা যিটো তথ্য প্ৰকাশ কৰিছিল কালিৰ দিনটোত আছিল 50.84 চেণ্টিমিটাৰ আৰু আজিৰ দিনটোত হৈছে 50.60 চেণ্টিমিটাৰ আজিৰ দিনটোতো যথেষ্ট পানী আচলতে বৃদ্ধি পাইছে আমি কালিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সুধিছিলোঁ যে এই যিটো সমস্যা অৰ্থাৎ প্ৰতি বছৰে বাৰিষাৰ সময়ত যিধৰণে অসমৰ জনতাই আচলতে দুৰ্ভোগ ভুগিবলগীয়া হয় বা বিভিন্ন স্থানত যেনেধৰণৰ বাঢ়নী পানীয়ে এটা ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰে এই সমস্যা আচলতে সমাধান কেনেধৰণৰ সমাধান সূত্ৰ কেতিয়াবা ওলাবগৈনে তেখেতে সেই কথা উল্লেখ কৰিছিলে যে ভূটান লগতে চীন অৰুণাচল প্ৰদেশৰ যিটো ভৌগোলিক পৰিৱেশ বা তাত পানী এৰি দিয়াৰ ফলতে অসমৰ যিটো পৰিৱেশ সৃষ্টি হয় সেই পৰিৱেশৰ সৈতে আচলতে মোকাবিলা কৰিবলৈ তেনেধৰণৰ কোনো আচলতে সমস্যা সমাধান স্থায়ী সমাধানৰ ক্ষেত্ৰত কিছু সমস্যা আছে তেখেতে ভূগোলৰ সৈতে যুঁজ দিব পৰা তেনেধৰণৰ এতিয়ালৈকে কোনো ধৰণৰ স্থায়ী সমাধানৰ ক্ষেত্ৰত কোনো ব্যৱস্থা হোৱা নাই বুলিও তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে আজিৰ দিনটোতো বিভিন্ন স্থানত তেনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰো বিভিন্ন স্থানত ইতিমধ্যে বাঢ়নী পানীয়ে যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছে যিসমূহ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া এলেকা আছে যেনেধৰণৰ পাণ্ডু এলেকা হওক গাড়ীগাঁৱৰ আধা অঞ্চল হওক শান্তিপুৰৰ অঞ্চল হওক তেনেধৰণৰ অঞ্চলতো যথেষ্ট বাঢ়নী পানীয়ে প্ৰভাৱ প্লাৱিত কৰিছে আৰু সেইসমূহ অঞ্চলৰ যিসমূহ লোক যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আজিৰ দিনটোতো মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন স্থানত গৈ তেখেতে বান পৰিস্থিতিৰ পৰ্যবেক্ষণ কৰিব গুৱাহাটীৰ বিভিন্ন স্থানত গৈ তেখেতে পৰ্যবেক্ষণ কৰিব মালিগাঁও পাণ্ডু এলেকাৰ যিসমূহ বান বিধ্বস্ত এলেকা আছে বা বাঢ়নী পানীয়ে য'ত বানৰ প্লাৱিত কৰিছে সেই অঞ্চলসমূহ পৰিদৰ্শন কৰি তাৰ ব্যৱস্থাৰ বুজ ল'ব আমি যদি অন্যফালে দেখিবলৈ পোৱা যায় বা অন্যফালে যদি উল্লেখ কৰিব বিচাৰোঁ যে যিসমূহ এলেকা আছে বান বিধ্বস্ত এলেকা সেইসমূহ পৰ্যবেক্ষণ কৰাৰ বাবে বা তাত কেনেধৰণৰ পৰিস্থিতি হৈছে সেইসমূহ অঞ্চলত স্থানীয় যিসকল লোক আছে বা যিসকল লোক ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক পৰ্যাপ্ত আচলতে ব্যৱস্থা দিয়া হৈছেনে নাই সেইসমূহ নিৰীক্ষণ কৰাৰ বাবে প্ৰতিখন জিলাত তেনেধৰণে মন্ত্ৰীসকলক দায়িত্ব দিয়া হৈছে লগতে যিসকল আয়োগ জিলা আয়ুক্ত আছে জিলা আয়ুক্তসকলকো নিৰ্দেশনা দিয়া হৈছে যাতে কোনো লোকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় মই যিহেতু গুৱাহাটীত উপস্থিত আছোঁ আৰু গুৱাহাটীৰ উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ আছে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধিৰ বাবে শেহতীয়াকৈ সিদ্ধান্ত সেয়া গ্ৰহণ কৰিছিল আৰু পৰৱৰ্তী মুহূৰ্তলৈকে জলস্তৰ হ্ৰাস নোপোৱা পৰ্যন্ত আচলতে ফেৰী সেৱা খুলি দিয়া নহয় মই অকণমান জানিব বিচাৰিছোঁ এতিয়া গুৱাহাটী উত্তৰ গুৱাহাটীৰ সংযোগৰ বাবে ৰোপৱেসমূহ খুলি দিয়া হৈছেনে এতিয়া বিকল্প কেনেধৰণৰ যাত্ৰীসকলৰ বাবে অহা যোৱা কি ব্যৱস্থা কৰিছে তেওঁলোকে চাওক এঞ্জেলা ইতিমধ্যে মই জনাইছোঁ যে গুৱাহাটীৰ যিটো জলস্তৰ আছে সেই জলস্তৰ এতিয়াও বিপদসীমাৰ ওপৰৰে বৈ আছে আৰু যিহেতু গুৱাহাটীৰ যিটো তথ্য সেই তথ্য অনুসৰি প্ৰায় 2 চেণ্টিমিটাৰ ওপৰৰে বৈছে জলস্তৰ আৰু যদিহে আচলতে ডেঞ্জাৰ লেভেল যিহেতু কেন্দ্ৰীয় যি জল বোৰ্ড আছে জল বোৰ্ডৰ যিটো নিৰ্ধাৰণ কৰা আছে ডেঞ্জাৰ লেভেল হৈছে তেওঁলোকৰ 49.68 চেণ্টিমিটাৰ আৰু যিটো তেওঁলোকৰ ৱাৰ্নিং লেভেল অৰ্থাৎ বিপদসীমাৰ যিটো আশংকা জলস্তৰ লেভেল আছে সেই লেভেলটো হৈছে 49.68 চেণ্টিমিটাৰ আৰু ইতিমধ্যেই ফেৰী সেৱা তাৰ বাবে বন্ধ কৰি ৰখা হৈছে অৰ্থাৎ যেতিয়াই এই যিটো বিপদ সীমাৰ চেণ্টিমিটাৰ আছে তাৰ লেভেলৰ তললৈ গ'লেহে ফেৰী সেৱাসমূহ খুলি দিয়া হ'ব ইতিমধ্যেই মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ সতীৰ্থ যিহেতু হৰি বৰুৱা আছে মই আমাৰ কেমেৰাত বন্দী হৈছে যথেষ্ট আচলতে যি ব্ৰহ্মপুত্ৰৰ পানী উফন্দি উঠিছে তাৰ
আশঙ্কা ব্যক্ত করিয়ে বা এই যে বিপদর আশঙ্কা তার কারণে ফেরিসমূহ বন্ধ করে রখা হয়েছে। কিন্তু রোপওয়ের যে ব্যবস্থা এতিয়াও খোলা আছে, আমি কিছু সময় পূর্বেও দেখবলে পাইছো রোপওয়ের যে ব্যবস্থা এতিয়াও রোপওয়ের ব্যবস্থা মুকলি করে রখা হয়েছে। কিন্তু পরবর্তী সময় যদিহে বরুণ দিয়ে বা যদিহে ব্রহ্মপুত্রর যে জলস্তর আছে সেই বৃদ্ধি পালে রোপওয়ের ব্যবস্থাও বন্ধ করা হব বা বিপদর আশঙ্কা প্রকাশ করে জি এম ডিয়ে সেই ব্যবস্থা গ্রহণ করব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।